হিন্দিক লৈ হাঁহিৰ খোৰাক বিধানসভাত শুকুৰবাৰে অসম বিধানসভাৰ মজিয়াত চৰ্চা চলি আছিল ৰাজ্যৰ অংগনবাড়ীৰ কেন্দ্ৰৰ প্ৰসংগ বিভিন্নজন বিধায়কৰ প্ৰশ্নৰ উত্তৰ দি আছিল মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই অধ্যক্ষ হিতেন্দ্ৰনাথ গোস্বামীয়ে এইবাৰ নাম ললে কাটিগড়ৰ বিধায়ক অমৰ চান্দ জৈনৰ জৈনে প্ৰশ্নৰ অৱতাৰণা কৰিলে হিন্দী ভাষাত চাদৰ প্ৰশ্নৰ পিছতে মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মৰ প্ৰতি অধ্যক্ষৰো হিন্দীতে ইংগিত ইয়াৰ পিছতে হাঁহিৰ ৰোল উঠে সদনৰ মজিয়াত এইবাৰ পিষ্ট পৰিল মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মও তেওঁ হিন্দীতে দিলে উত্তৰ দুখ মেনে সমজ লিয়া মেনে সমজ লিয়া দজি প্লিজ কোয়াইট প্ৰমীলাৰ হিন্দী শুনি গিৰ্জনি উঠিল বিধানসভাৰ মজিয়াত এনেদৰে বিধানসভাত বাক বিতণ্ডাৰ মাজতে হাঁহিবলৈ যেন কিছু সময় পালে মন্ত্ৰী বিধায়কসকলে ভিডিঅ' জাৰ্নেলিষ্ট প্ৰণৱ আৰু ৰিপুলৰ সহযোগত জ্যোতি দত্ত বৰা প্ৰাগ নিউজ